নমস্কাৰ আৰম্ভ কৰিছো দুপৰীয়াৰ বাতৰি ষ্টুডিঅ'ত মই কৃপাঞ্চল প্ৰশ্মুখে প্ৰথমে চাওক প্ৰধান বাতৰি নতুন দিল্লীত আফগানিস্তানৰ বৈদেশিক মন্ত্ৰীৰ সৈতে ভাৰতৰ বৈদেশিক পৰিক্ৰমা মন্ত্ৰী ডক্টৰ এছ জয়শংকৰৰ দ্বিপাক্ষিক বৈঠক সন্ত্ৰাসবাদৰ বিৰুদ্ধে ঐক্যবদ্ধভাৱে যুঁজ দিয়াত গুৰুত্ব আৰোপ ডিব্ৰুগড়ত মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযান আঁচনিৰ চেক বিতৰণ মুখ্যমন্ত্ৰীৰ জিলাখনৰ প্ৰায় ১৪,০০০ মহিলাৰ আঁচনিৰ ধন লাভ এডিআৰিৰ ফলাফল ঘোষণা তৃতীয় বৰ্গৰ ৭,৬৫০টা পদৰ বাবে চূড়ান্ত তালিকা প্ৰকাশ এই ফলাফলে চৰকাৰী নিযুক্তি ব্যৱস্থাৰ স্বচ্ছতা মেধা আৰু যোগ্যতাৰ নতুন মাপকাঠি নিৰ্মাণ কৰা বুলি মন্তব্য মুখ্যমন্ত্ৰীৰ জুবিন গাৰ্গৰ দুগৰাকী দেহৰক্ষী নন্দেশ্বৰ বৰা আৰু পৰেশ বৈশ্যক গ্ৰেপ্তাৰ ৫ দিনৰ চিআইডিৰ জিম্মালৈ প্ৰেৰণ আদালতৰ আৰু ভাৰত ৱেষ্ট ইণ্ডিজৰ দুখনীয়া টেষ্ট শৃংখলাৰ আজি অন্তিমখন টেষ্ট মেচ টছত জিকি ভাৰতৰ প্ৰথমে বেটিঙৰ সিদ্ধান্ত শৃংখলাত ১-০ৰ অগ্ৰগতি ভাৰতৰ নতুন দিল্লীত আজি বৈদেশিক পৰিক্ৰমা মন্ত্ৰী ডক্টৰ এছ জয়শংকৰে আফগানিস্তানৰ বৈদেশিক মন্ত্ৰী মাওলা উবি আমিৰ খান মুত্তকিৰ সৈতে এখন দ্বিপাক্ষিক বৈঠকত মিলিত হৈছে দুয়োখন দেশৰ মাজত হোৱা এই উচ্চ পৰ্যায়ৰ বৈঠকত বিভিন্ন দিশ সন্দৰ্ভত আলোচনা হৈছে বৈঠকত ভাৰত আফগানিস্তানে সন্ত্ৰাসবাদৰ বিৰুদ্ধে ঐক্যবদ্ধভাৱে যুঁজ দিয়াৰ ক্ষেত্ৰত গুৰুত্ব আৰোপ কৰিছে আনহাতে আফগানিস্তানৰ সাৰ্বভৌমত্ব ভূখণ্ডৰ অখণ্ডতা স্বাধীনতাৰ প্ৰতি ভাৰত চৰকাৰ সম্পূৰ্ণৰূপে দায়বদ্ধ বুলি মন্ত্ৰী ডক্টৰ এছ জয়শংকৰে মন্তব্য কৰিছে We have had opportunities to speak to each other, once after the Pahalgam terrorist attack and the second time after the Kunar and Nangarhar earthquake. However, a meeting between us in person has a special value in allowing us to exchange perspectives, identify common interests, and forge closer cooperation. As a contiguous neighbor and a well-wisher of the Afghan people, India has a deep interest in your development and progress. Today, I reaffirm that our long-standing partnership that has seen so many Indian projects in Afghanistan stands renewed. We can discuss the maintenance and repairs of finished projects, as well as steps to complete others to which we have already committed. Beyond that, other development priorities of Afghanistan can be discussed by our teams. Excellency, India has long extended support for the health security of Afghanistan, including during the COVID pandemic. We are now ready to commit to 6 new projects whose details can be announced after the conclusion of our talks. A gift of 20 ambulances, it is another gesture of goodwill, and I would like to hand over 5 of them to you personally as a symbolic step. বিহাৰত আজি প্ৰথম পৰ্যায়ৰ বিধানসভা নিৰ্বাচনৰ অধিসূচনা জাৰি কৰা হৈছে ইয়াৰ লগে লগে ৰাজ্যখনৰ 121টা বিধানসভা সমষ্টিৰ বাবে প্ৰথম পৰ্যায়ৰ মনোনয়ন পত্ৰ দাখিলৰ প্ৰক্ৰিয়া আৰম্ভ হৈছে উল্লেখযোগ্য যে পুৱা 11 বজাৰ পৰা বিয়লি 3 বজালৈ মনোনয়ন পত্ৰ দাখিলৰ প্ৰক্ৰিয়া চলিব ইতিমধ্যে মনোনয়ন কেন্দ্ৰৰ আশে-পাশে কটকটীয়া নিৰাপত্তা ব্যৱস্থা গঢ়ি তোলা হৈছে ভোটাৰে এতিয়াৰে পৰাই ভোটদানৰ বাবে ফটো পৰিচয় পত্ৰৰ বাহিৰেও 12টা বিকল্প ফটো আইডি প্ৰদৰ্শন কৰিব পাৰিব নিৰ্বাচন আয়োগে এই কথা প্ৰকাশ কৰিছে এই আইডিসমূহৰ ভিতৰত আধাৰ কাৰ্ড আছে পান কাৰ্ড আছে পাছপোৰ্ট ড্ৰাইভিং লাইসেন্স আৰু বেংক বা ডাকঘৰে জাৰি কৰা ফটো থকা পাছবুক ইয়াৰ উপৰি নিৰ্বাচন আয়োগে বিহাৰৰ নিৰ্বাচনী তালিকা চূড়ান্ত প্ৰকাশৰ 15 দিনৰ ভিতৰত নতুন ভোটাৰক ফটো পৰিচয় পত্ৰ প্ৰদান কৰিবলৈ মুখ্য নিৰ্বাচনী বিষয়াক নিৰ্দেশ দিছে
বিগত বৰ্ষত দেশৰ প্ৰতিৰক্ষা ৰপ্তানি প্ৰায় 23,622 কোটি টকা। আনহাতে ভাৰতীয় কোম্পানীসমূহে প্ৰায় 100খন দেশলৈ প্ৰতিৰক্ষা সামগ্ৰী ৰপ্তানি কৰিছে। ছিডনীত অষ্ট্ৰেলিয়াৰ সহকাৰী প্ৰতিৰক্ষা মন্ত্ৰী পিটাৰ খলিলৰ সৈতে হোৱা দ্বিপাক্ষিক বৈঠকৰ অন্তত দেশৰ প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে এই কথা জনাইছে। আনহাতে নীতিগত হস্তক্ষেপৰ জৰিয়তে প্ৰতিৰক্ষা উৎপাদন পৰিৱেশ তন্ত্ৰক উদাৰীকৰণ কৰা হৈছে বুলিও কেন্দ্ৰীয় প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে সদৰি কৰিছে। Outset, I would like to thank Honorable Peter Khalil, Assistant Minister for Defence of Australia, for joining us at this Made in India-Australia Defence Industry Business Roundtable, being held here in the beautiful Emerald City, Sydney. It is a profound honor to address this distinguished gathering of business leaders and innovators from Australia and India assembled here today. As India's Minister of Defence, I also extend my warm greetings to our partners for convening this vital forum and local partners, New Land Global Group and Australia-India Business Council. Today, as we gather under the banner of our comprehensive strategic partnership established in 2020, we stand at a pivotal juncture to reposition our defence relations not merely as partners but as co-creators of a secure and prosperous Indo-Pacific. Friends, নীতি আয়োগৰ মুখ্য কাৰ্যবাহী বিষয়া BVR সুব্ৰমণিয়মে আজি নতুন দিল্লীত কৰ নীতিৰ ৱৰ্কিং পেপাৰ সিৰিজৰ দ্বিতীয়টো সংস্কৰণ মুকলি কৰিছে। এই প্ৰতিবেদনত আয়কৰ বিভাগৰ গোচৰ সন্দৰ্ভত নিৰ্দেশনা অন্তৰ্ভুক্ত আছে। আয়কৰ বিষয়াসকলক সঠিক গোচৰত বিচাৰ চলোৱাত সহায় কৰাই এই নিৰ্দেশনাসমূহৰ লক্ষ্য। নীতি আয়োগৰ মুখ্য কাৰ্যবাহী বিষয়াগৰাকীয়ে দেশত বিশ্বমানৰ কৰ ব্যৱস্থা গঢ়ি তোলাৰ পৰিকল্পনাৰ বিষয়েও উল্লেখ কৰে। I think that is the entire philosophy in which all these recommendations are coming. You will also notice that we are not talking about tax rates. We are all talking about tax policies and tax processes. I think the government more than understands this. That is why it has come out with the new tax act. It's been a remarkable compression by almost 1/3, both in terms of size as well as the number of sections and number of pages, and some simplification. But we are continuing this work because there is scope for further improvement. So I think Sandeep's presentation gave you a broad idea. Why should anybody be criminalized for an act? There has to be a reason for it. Any punishment has to be proportional to the offense, and two, it has to lead to some outcome which we want. Okay, if you want a pickpocket and he is given life imprisonment, is that the outcome you want? You want one more person in jail, or you want to deter him from pickpocketing in future and deter other pickpockets? Now, does imprisonment for life of a pickpocket actually generate the result you want? Does it improve that pickpocket from not doing any more pickpocketing? He only becomes a burden on the government for the rest of his life. Does it deter other pickpockets if the reason for pickpocketing is something else and not, it could be something, you all remember Amitabh Bachchan in Diwar, okay, it was for a loaf of bread, right? So similarly, there has to be a framework within which you need to determine whether you want to criminalize an act or not criminalize an act. মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আজি ডিব্ৰুগড়ত মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযান আঁচনিৰ অধীনত মহিলাসকলৰ মাজত 10,000 টকাৰ চেক বিতৰণ কৰিছে। এইবাৰ জিলাখনৰ প্ৰায় 14,000 মহিলাই এই আঁচনিৰ ধন লাভ কৰিব। মহিলাসকলৰ সবলীকৰণৰ লক্ষ্যৰে এই আঁচনিখন ৰূপায়িত কৰা হৈছে বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে ভাষণত উল্লেখ কৰিছে। অসমৰ 16টা বিধানসভা সমষ্টিত হিতাধিকাৰীসকলৰ মাজত আমি পুঁজি বিতৰণ কৰিছোঁ আৰু আজি 17 নম্বৰ অৰ্থাৎ ডিব্ৰুগড় বিধানসভা সমষ্টিৰ আই মাতৃসকলৰ মাজত মুখ্যমন্ত্ৰীৰ উদ্যমিতা আঁচনিৰ পুঁজি খন্তেক সময় পিছতেই আমি বিতৰণ কৰিম। শ্ৰদ্ধা ৰাইজ, ডিব্ৰুগড় বিধানসভা সমষ্টিৰ 14,025 গৰাকী মহিলাই এই আঁচনিৰ জৰিয়তে প্ৰত্যেক গৰাকী আই মাতৃয়ে
10,000 টকাকৈ লাভ কৰিব। ইয়াৰে 7,777 গৰাকী গ্ৰাম্যাঞ্চলৰ আৰু 6,248 গৰাকী আই মাতৃ ডিব্ৰুগড় পৌৰসভা অঞ্চলৰ পৰা ইয়াতে সমবেত হৈছে। অসম প্ৰত্যক্ষ নিযুক্তি পৰীক্ষা চমুকৈ এডিআৰিৰ ফলাফল আজি ঘোষণা কৰা হৈছে। সেই অনুসৰি তৃতীয় বৰ্গৰ 7,650টা পদৰ বাবে চূড়ান্ত তালিকা প্ৰকাশ কৰা হৈছে। উল্লেখযোগ্য যে ৰাজ্য চৰকাৰৰ মুঠ 50টা বিভাগত উত্তীৰ্ণ প্ৰাৰ্থীয়ে নিযুক্তি লাভ কৰিব। ফলাফল ঘোষণাৰ পূৰ্বে অতিৰিক্ত মুখ্য সচিব এপি তিৱাৰীয়ে এখন সংবাদমেল সম্বোধন কৰে। স্কিল টেষ্টৰ যোনটো ৰিজাল্ট যোনটো মাৰ্কছ পাইছে সেইখিনি মাৰ্কছ আমি যোগ কৰিলোঁ ৰিটেন এক্সামিনেশ্যনত পোৱা মাৰ্কছৰ লগত। তাৰপিছত আজি সেই দুটা মাৰ্কছ যোগ কৰি পেলাই আজি যোনটো ফলাফল ওলাব সেই মেৰিট লিষ্টৰ আধাৰত হ'ব আৰু আমাৰ 7,650টা চিটৰ কাৰণে আমি আজি ফলাফলটো দিম। ইয়াৰ পিছত আমি সেই গোটেইখন ৰিজাল্ট মেৰিট আকাৰে আমি আৰু ডিপাৰ্টমেণ্ট ৱাইজ আমি ৰেণ্ডামাইজ কৰি পেলাই ভগাই দিব লাগিব, কাৰণ 7,650টা ভেকেঞ্চি এই ডিপাৰ্টমেণ্ট ৱাইজ আছে। গতিকে বিভিন্ন ডিপাৰ্টমেণ্ট 50টা ডিপাৰ্টমেণ্ট গভৰ্ণমেণ্টৰ 50টা ডিপাৰ্টমেণ্টে নিজৰ নিজৰ ভেকেঞ্চি দিছিলে কমিশ্যনলৈ। গতিকে কমিশ্যনে যেতিয়া যোগ কৰিলে 7,650টা ভেকেঞ্চি, তাৰে ভিতৰত আপোনাৰ আটাইতকৈ বেছি আছিলে ভেকেঞ্চি এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টৰ। আমি খুব ষ্ট্ৰিক্ট এটা বাতাবৰণ এটা মাহল এটা ক্ৰিয়েট কৰিছিলোঁ, য'ত নেকি প্ৰাৰ্থীবিলাকে ভাবিব লাগে যে আমি এটা শুদ্ধ প্ৰক্ৰিয়াৰ থ্ৰু দি নিকা প্ৰক্ৰিয়াৰ থ্ৰু দি আমাৰ মেৰিটৰিয়াছ চিলেকশ্যন হৈ আছে অন দ্য বেচিছ অফ দ্য মেৰিট। এডিআৰিৰ আজি ফলাফল ঘোষণাৰ পাছত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে। এই ফলাফলে চৰকাৰী নিযুক্তিৰ ব্যৱস্থাৰ স্বচ্ছতা, মেধা আৰু যোগ্যতাৰ এক নতুন মাপকাঠি নিৰ্মাণ কৰা বুলি তেওঁ উল্লেখ কৰিছে। চৰকাৰে 1 লাখ নিযুক্তিৰ প্ৰতিশ্ৰুতি দিছিল যদিও তাতকৈ বহু বেছি নিযুক্তি প্ৰদানেৰে ৰাজ্য চৰকাৰে অভিলেখ গঢ়িবলৈ সক্ষম হোৱাৰ কথাও মুখ্যমন্ত্ৰীগৰাকীয়ে সদৰি কৰিছে। তেওঁ এয়া ৰাজ্যৰ যুৱক যুৱতীসকলৰ প্ৰতি চৰকাৰৰ দায়বদ্ধতাৰ প্ৰকৃত উদাহৰণ বুলি জনাইছে। পশ্চিম কাৰ্বি আংলং জিলাৰ অসম মেঘালয় সীমান্তত বৃহস্পতিবাৰে এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়। হামৰেন আৰক্ষী থানাৰ অন্তৰ্গত সীমান্তৱৰ্তী তাপাত ধান কটাক কেন্দ্ৰ কৰি দুই ৰাজ্যৰ সীমান্তবাসীৰ মাজত সংঘৰ্ষৰ সৃষ্টি হয়। স্থানীয় কাৰ্বি লোকে পকা ধান কটা কাৰ্যক বাধা প্ৰদান কৰাক লৈ এই পৰিস্থিতিৰ সৃষ্টি হয়। মেঘালয় সীমান্ত লোকৰ আক্ৰমণত অৰিয়েল টিমুং নামৰ এগৰাকী কাৰ্বি লোক নিহত হোৱাৰ লগতে বহু কেইগৰাকী লোক গুৰুতৰভাৱে আহত হৈছে। ঘটনাস্থলীত অসম আৰক্ষী উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে কন্দুৱা গেছ নিক্ষেপ কৰিছে। ভুক্তভোগী পৰিয়াললৈ 10 লাখ টকাকৈ প্ৰদান কৰা হ'ব বুলি কাৰ্বি পৰিষদে ঘোষণা কৰিছে। কাৰ্বি আংলং স্থানীয় বাসিন্দা আমাৰ কাৰ্বি যুৱ নেতা তেওঁ যিটো হত্যা কৰা হৈছে, মই কাৰ্বি আংলং অট'নমাছ কাউন্সিল হৈ কাৰ্বি আংলং ৰাইজৰ ষ্ট্ৰংলি কণ্ডেম কৰিছোঁ। আমাৰ মাটি মেঘালয় চৰকাৰে দিয়া নাই। মেঘালয় ষ্টেট নোপোৱা আগতে, মেঘালয় ৰাজ্য নোপোৱা আগতে 1951 17 নৱেম্বৰতে আমাৰ ডিষ্ট্ৰিক্ট পাইছোঁ। কেন্দ্ৰ চৰকাৰে আমাৰ সীমাটো দিয়া হৈছে আৰু গেজেট নটিফিকেশ্যন আছে। গতিকে আমাৰ মাটি যিটো তেওঁলোকৰ দখল কৰিব আহিছে, আমিও 1 ইঞ্চিও দিয়া নহ'ব আৰু দিয়া নহয় আৰু নিদিব আৰু ভৱিষ্যতে নিদিম। মেঘালয়ৰ মাটি আমি লোৱা নাই। আমাৰ নিজৰ মাটি সুৰক্ষা প্ৰটেকশ্যনৰ কাৰণে আমাৰ যুৱক নেতাসকলৰ তাত গৈছে। সেই সময় যিটো নেকি পুলিচে, মেঘালয় পুলিচে যিটো নেকি অত্যাচাৰ কৰিছে, হত্যা কৰিছে, সেই মেঘালয় পুলিচ আৰু যিজনে সেই কাণ্ড কৰিছে আমি ষ্ট্ৰংলি কণ্ডেম কৰিছোঁ। পশ্চিম কাৰ্বি আংলং জিলাত সংঘটিত ঘটনা সন্দৰ্ভত মেঘালয়ৰ মুখ্যমন্ত্ৰী কনৰাড চাংমাই প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে। Yes, it's a very unfortunate incident that has happened. This happened yesterday. And the root cause of this problem is the areas of differences in terms of the border area
between the state of Assam and Meghalaya. In a place called Lapalang area, which is an area of difference, both Assam and Meghalaya both are claiming that that land is theirs, and of course we are in the talks with Assam, and we are maintaining, as Meghalaya, we maintain our stand that it belongs to Meghalaya. Assam is maintaining its stand, it belongs to Assam, but we are discussed and we are trying to resolve this issue. But having said that, we are seeing that in the past also for many decades, the farmers in that area from both sides do their plantation. And during the harvesting season, there always is a problem where one side or the other side stops the farmers from the other side to come in and harvest. So this we have seen for many, many years. Last year also we saw it, the year before that also we saw it. And we try to resolve the issue at the local level by involving the stakeholders and forming peace committees and all these things. So yesterday also there was a harvesting program that was, was going on. And there were enough police forces from both sides. And both the police forces, with proper communication, were instructed to restrain their own people and not to engage with the other side. So both the police were restraining their own population to not be aggressive and to cool down and to be able to allow the entire process to be done in a peaceful manner. বগীবিল দলঙৰ নাম জুবিন গাৰ্গৰ নামত নামকৰণ কৰাৰ দাবী সন্দৰ্ভত ডিব্ৰুগড়ত কালি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে। বগীবিল দলংখনৰ বাবে আপোনালোকে জানে যে এই দলংখন সতী সাধনীৰ নামত আমাৰ বিচৰা হৈছিল, চুকাফাৰ নামতো বিচৰা হৈছিল, আৰু তেনেকুৱা পৰিপ্ৰেক্ষিততে বগীবিল নামটো বগীবিল হিচাপে ৰখা হৈছিল। মই ভাবো যে জুবিন গাৰ্গৰ নামত আমি এনেকুৱা অনুষ্ঠান দিব লাগে যি বিতৰ্কৰ সৃষ্টি নকৰে, কাৰণ জুবিন আমাৰ প্ৰাণৰ শিল্পী, জুবিন আমাৰ আপোন শিল্পী। গতিকে জুবিন গাৰ্গৰ নামত আমি দিব পৰা বহুত অনুষ্ঠান আছে, কিন্তু যিটো লৈ সাধনী বা চুকাফাৰ দৰে প্ৰবাদ প্ৰতিম মহিয়সী নাৰী আৰু পুৰুষৰ কথা আলোচনা হৈছিল, তাত আমি যদি জুবিন গাৰ্গৰ নামত দলংখন দিওঁ, স্বাভাৱিকতে ই বিতৰ্কৰ সৃষ্টি কৰিব। চাউলুং চুকাফাও বিতৰ্কৰ মাজত আহিব নালাগে, আমাৰ সাধনীৰ দৰে মহিয়সী নাৰী বিতৰ্কৰ মাজত আহিব নালাগে, বীৰাংগনা আছিলে, আৰু জুবিন গাৰ্গো বিতৰ্কৰ মাজত আহিব নালাগে, তাক আমি কামনা কৰোঁ। জুবিন গাৰ্গৰ মৃত্যুৰ তদন্ত অব্যাহত আছে। আজি শিল্পীগৰাকীৰ 2 PSক গ্ৰেপ্তাৰ কৰা হৈছে। দুয়োকে আদালতে 5 দিনৰ CIDৰ জিম্মালৈ প্ৰেৰণ কৰিছে। উল্লেখযোগ্য যে আজি CIDৰ কাৰ্যালয়ত দ্বিতীয়বাৰৰ বাবে 2 দেহৰক্ষী ক্ৰমে নন্দেশ্বৰ বৰা আৰু পৰেশ বৈশ্যক SITয়ে সোধপোছ কৰিছিল। মৰিয়নিৰ মুন্নিলাল গুপ্তা আৰু জুবিনৰ নিভাজ বন্ধুত্বৰ কাহিনী, এই সন্দৰ্ভত সতীৰ্থ দিগন্ত হাজৰিকাৰ এক প্ৰতিবেদন। জাতিৰ সম্পদ, প্ৰাণৰ শিল্পী, মৰমৰ শিল্পী জুবিন দাৰ 1990-91 চনমানৰ কথা। সেই সময়ত জুবিন দাৰ এগৰাকী বিশেষ ব্যক্তি তেওঁৰ প্ৰিয় আছিল, তেওঁৰ লগত বন্ধু আছিল, আৰু সেই সময়ত জুবিন দাই আৰম্ভ কৰিছিল যিহেতু সংগীতৰ যাত্ৰা, আৰু লগে লগে কিন্তু জুবিন দাই এটা ব্যৱসায়ৰ কথা চিন্তা কৰিছিল, আৰু সেই ব্যৱসায়টো আছিলে কাপোৰৰ ব্যৱসায়। গৰাকী বিশেষ ব্যক্তিৰ লগত প্ৰায় ঘণ্টা ঘণ্টা জুৰি বহি আড্ডা মাৰিছিল, আৰু কাপোৰৰ দোকানখনত কিন্তু তেওঁ সেই কাপোৰৰ ব্যৱসায়টো আৰম্ভ কৰিবৰ কাৰণে তেওঁ গোটেই কথাবিলাক চালি জাৰি চাইছিল। আৰু সেই ব্যক্তিগৰাকী ইতিমধ্যে আমি বিচাৰি উলিয়াইছো যোৰহাটৰ মৰিয়নিৰ মুনিয়া গুপ্তা। মোৰ লগত আছে মুনিয়া গুপ্তা ডাঙৰীয়া। আছে ডাঙৰ মই তাক মানো, যেনেকে মোৰ সৰু ভাই সি মোৰ ভাই। প্ৰথম আহিলে, আহি পেলাই চিনাকি হ'ল, তাৰপিছত কৈছে বোলে মই আপোনাৰ লগত বিয়ে কৰিম, ব্যৱসায় কৰিম, কাপোৰ শিকিম। মই শিক তই শিকিলে ইয়াত থাকিব লাগিব। মই ক'লো থাকিব লাগিব, থাকিব নহ'লে তই গ'লো গধূলি ঘৰলৈ গুচি যাবি। কৈছে বোলো
না নমলাই মই থাকিম তো থাকিলে মোৰ লগত থাকে আৰু ভাই নিচিনা থাকে তো মই যি খাওঁ ঘৰৰ পৰা ভাত আহে দুজনে খাওঁ আকৌ গণেশতলত যাওঁ গণেশতলত যি ইচ্ছা মোলৈ কি খাবি খা আকৌ তাত খাওঁ আকৌ মাদ্ৰাছালৈ যাওঁ কেটাৰতল যাওঁ মানে মানা নাই ৰাতি হ'লে ষ্টেচন গা চা ধুই পেলাই ষ্টেচন যাওঁ দোচা চোচা দুজনে খাওঁ তাৰপিছত মই ক'লো বোলে তই এইটো মন লাগিছে নাই তাই কৈছে বোলে লাগে আকৌ সি কি কৰে ভিতৰত বহি পেলাই কিবা লিখিব কি লিখে ফালি থাকিব লিখে মই এইকেইটা কি কৰ তাৰপিছত মই ক'লো একদিন কি বনিবি কৈছে চাবি মুনিয়া মোক ক'লে মুনিয়া বুলি কয় বোলে চাবি মই এনেকা বনিম তাৰপিছত বোলে চবকে হিলাই দিম ধুনীয়া হিলাই দিম কৈছিলে তাৰপিছত মই এনেকা চবকে পাগলা কৰিম একদম চব পাগলা হৈ যাব মোৰ কাৰণে এনেকে কথাটো কৈছে তাৰ ইণ্টাৰেষ্ট আছে গান বজায় আৰু গিটাৰ বি থৈ দিয়ে গিটাৰ বি কেতিয়া লৈ আনে কেতিয়াবা ৰাখে কেতিয়াবা লৈ যায় বজাই কেতিয়াবা আপোনাৰ দোকানতে ৰাখি দিয়ে তাৰ ইচ্ছা কোনো তাৰ বস্তু কোনো নধৰে এতিয়া 1 মহিনা পিছত ইয়াৰ প্ৰগ্ৰাম আছিলে তো মই ভাবিলো আহিম ই প্ৰগ্ৰাম কৰিব তো মোক নিজে মাতিব মই দুজনে বন্ধু আছো তো লৈ যাম এনেকে ভাবিছিলো এনেকা মোৰ বন্ধুৱে কেতিয়া মই জিন্দগীত লাইফত নাপাম যিটো কৈছিলে মই ধুনীয়া হিলাই দিম আজি হিলাই চবকে পগলা কৰি দিম আজি চবে পাগলা মইতো 2 দিন ভাত খোৱা নাই জুবিন গাৰ্গৰ স্মৃতিত মাজুলীৰ গড়মূৰত নৱনিৰ্মিত আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ চৌহদত আজি হিমা দাসে নাহৰ পুলি ৰোপণ কৰে মাজুলীৰ জিলা জ্যেষ্ঠ আৰক্ষী অধীক্ষক বিবেকানন্দ দাসক লগত লৈ অসম গৌৰৱ হিমা দাসে শিল্পীগৰাকীৰ স্মৃতি নাহৰৰ মাজতে জীয়াই ৰখাৰ প্ৰয়াসেৰে এই কাৰ্য হাতত লয় দাদা নাহৰ ভাল পায় নতুন অফিচ এটা বনাই আছে মামাই আৰু এটা জায়গাখিনিও ভাল লাগিছিল মই এই বাটত ভাইটি দুটা মানে দিছিল মই বলি ইয়াতে ৰৈ যাওঁ সেইটোৱে ৰুলো আশা কৰিছো এইটো নহয় মই ঘৰুৱা পৰিৱেশত আহিছো কাৰ্যসূচী নহয় মাজে মাজে আহি থাকো যেতিয়া মন যায় মামা তালে তো আহি পেলাই ইনো মাজুলী আহি ভালে লাগে তো কালি ৰাতি পালোহি ভাল লাগিছে নহয় জায়গাখিনি খালী হৈ আছিল কাৰণে লগাই দিলো এইটো ডাঙৰ হলে এইটো শুৱনি হ'ব ন জায়গাখিনি জুবিন গাৰ্গলৈ এগৰাকী অনুৰাগীৰ ডিজিটেলি শ্ৰদ্ধাঞ্জলি হাইলাকান্দিৰ যুৱ ছফ্টৱেৰ ডেভেলপাৰ দেৱৰাজ ৰয়ে তৈয়াৰ কৰিলে jubinda.online ৱেবছাইট হাইলাকান্দিৰ 27 বছৰীয়া অনুৰাগীগৰাকীয়ে মাত্ৰ 3টা দিনতে তৈয়াৰ কৰি উলিয়ালে এই ৱেবছাইটটো बहुत सारे लोग गूगल में जाके उनके बारे में पढ़ना चाह रहे हैं आउट ऑफ इंडिया और आउट ऑफ स्टेट तो वो चीज़ लोगों को थोड़ा कॉम्प्लिकेटेड लग रहा था मैं एज ए यूज़र में गया विकीपीडिया में तो पढ़ने के लिए वो चीज़ मेरे को आसान नहीं लगा जैसे मेरे को उनका पर्सनल लाइफ में जो भी है उनका वाइफ का तो नहीं पता था इतना सारा चीज़ें तो चीज़ को मेरे को लगा कि मैं उस चीज़ को ईजी तरीके से बना सकता हूँ एज ए डेवलपर एज ए ट्रिब्यूट भी हो जाएगा और मैं चीज़ को लोगों के लिए जो फ्यूचर जनरेशन आ रहे हैं उनके पास वो टाइम नहीं है कि इतना कॉम्प्लिकेटेड चीज़ को पढ़े तो जो चीज़ें मैंने उसको 4 या 5 सेक्शन में डिवाइड कर दिया जो लोगों को मोस्ट जानना होता है कि उनका पर्सनल लाइफ प्रोफेशनल लाइफ उन्होंने कहाँ से पढ़ाई किया तो चीज़ को मैंने कॉम्प्लिकेटेड से इजी तरीके से यूआई बना दिया कि हाँ ये ऐसा भी हो सकता है तो इसलिए वो चीज़ें তেজপুৰ চৰকাৰী উচ্চতৰ মাধ্যমিক বালক বিদ্যালয়ত শুশ্ৰূষা সেতুৰ অধীনত আজি স্বাস্থ্য শিবিৰৰ আয়োজন কৰা হয় তেজপুৰ বিধানসভা সমষ্টিৰ বিধায়ক পৃথ্বীৰাজ ৰাভাই মেগা স্বাস্থ্য শিবিৰটোৰ শুভাৰম্ভণি কৰে স্বাস্থ্য শিবিৰত 18 বছৰৰ তলৰ শিক্ষাৰ্থীৰ বাবে স্বাস্থ্য সেৱা প্ৰদান কৰাৰ লগতে 50টা জটিল ৰোগ চিনাক্তকৰণ কৰা হয় শিবিৰৰ 10টা কক্ষত কেইবাগৰাকীও চিকিৎসকে চিকিৎসা প্ৰদান কৰে আজি তেজপুৰৰ গভৰ্ণমেণ্ট বয়জ হায়াৰ ছেকেণ্ডেৰী স্কুলৰ প্ৰাংগণত ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ জন্মদিন উপলক্ষে অসমত মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কেইবাটাও আৱশ্যকীয় আৰু আকৰ্ষণীয় বিষয়ক লৈ পেলাই কাৰ্যসূচী লৈছিলে তাৰে এটা কাৰ্যসূচী আছিলে যে বিনামূলীয়া চিকিৎসা শিবিৰ মেগা বিনামূলীয়া চিকিৎসা শিবিৰ তাক নামাকৰণ কৰিছে শুশ্ৰূষা সেতু আৰু শুশ্ৰূষা সেতুৰ আজি তেজপুৰত আমি এই অনুষ্ঠান আৰম্ভ কৰিছোঁ শোণিতপুৰ জিলা প্ৰশাসন আৰু তেজপুৰৰ স্বাস্থ্য বিভাগৰ সৌজন্যত বিভিন্নজন ব্যক্তি আহি ইয়াত সহযোগ কৰিছে চৰকাৰী বিভিন্ন আশাকৰ্মীৰ পৰা আৰম্ভ কৰি বিভিন্নজনে ইয়াত আহি সহযোগ কৰিছে আৰু ইতিমধ্যে আপোনালোকে দেখিছে যে প্ৰতিটো ঠাইত
বেলেগ বেলেগ ষ্টল কৰা হৈছে। এই জ্ঞাত যে আমাৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ জন্মদিনৰ লগত সংগতি ৰাখি আমাৰ সেৱা সপ্তাহ হিচাপে এটা অনুষ্ঠান আৰম্ভ কৰিছিল অসম চৰকাৰে। এটা সাদিনীয়া এটা অনুষ্ঠান আছিলে, তাত য'ত মানে প্ৰতিটো দিনতে বিভিন্ন ধৰণৰ কাৰ্যসূচী আছিলে আৰু সেই কাৰ্যসূচীৰ অন্তৰ্গত আছিলে আমাৰ মেগা স্বাস্থ্য শিবিৰ আছিলে। আৰু আমি 18 তাৰিখে ইতিমধ্যে গোটেই অসমত আমি আৰম্ভ কৰিছিলোঁ আৰু শোণিতপুৰ জিলাত আমি পৰচলা সমষ্টিত প্ৰথমটো মেগা স্বাস্থ্য শিবিৰ আমি আৰম্ভ কৰিছিলোঁ আৰু এইটো আমাৰ দ্বিতীয়টো আমাৰ স্বাস্থ্য শিবিৰ। আজি বিশ্ব মানসিক স্বাস্থ্য দিৱস। সমগ্ৰ বিশ্বৰ লগতে কোকৰাঝাৰ লায়ন্স ক্লাবত এই দিৱস পালন কৰা হৈছে। এই উপলক্ষে ৰূপনাথ ব্ৰহ্ম অসামৰিক চিকিৎসালয় চৌহদৰ পৰা RNB পথ আৰু চহৰৰ বিভিন্ন প্ৰান্তৰ মাজেৰে পাৰ হৈ মানসিক স্বাস্থ্য সজাগতামূলক সমাৱেশ উলিওৱা হৈছে। কাৰ্যসূচীৰ অংশ হিচাপে ৰাজপথৰ নাটক, স্ক্ৰিনিং কেম্প, কৰ্কট ৰোগৰ পৰা ৰক্ষা পোৱা লোকসকলৰ মানসিক স্বাস্থ্যৰ ওপৰত সজাগতা অধিৱেশন আদি অনুষ্ঠিত হয়। আজি বিশ্ব মানসিক স্বাস্থ্য দিৱস। এইটো আমি প্ৰত্যেক বছৰে 10 অক্টোবৰৰ দিনা আয়োজন কৰোঁ। এইটো থিমটো হৈছে জৰুৰীকালীন আৰু দুৰ্যোগৰ সময়ত মানসিক স্বাস্থ্যৰ প্ৰয়োজনীয়তা, মানসিক সেৱাবোৰ আমি কেনেকৈ ল'ব লাগে। আপোনালোকে দেখিছে যে আজিকালি বিভিন্ন প্ৰাকৃতিক দুৰ্যোগ যেনেকৈ ভূমিকম্প হওক, বানপানী হওক বা আদাৰ নেচাৰেল কেলামিটিজ, আৰু তাৰ লগতে বহুত গোটেই পৃথিৱীখনত আপোনালোকে দেখিছে যুদ্ধ জড়িত হৈ আছে। তাৰ উপৰি উগ্ৰপন্থীৰ কাৰ্যকলাপ, তাতে মানুহবোৰ বহুত ক্ষতিগ্ৰস্ত হয়। চ' এইবাৰ হেৰিটোত আমাৰ এই বিষয়টো লৈ হেৰি কৰা হৈছে যে এনেকুৱা দুৰ্যোগবোৰত আমি মানসিক স্বাস্থ্যৰ ক্ষেত্ৰত কেনেকৈ আমি গুৰুত্ব প্ৰদান কৰিব লাগে। শ্লিপ ডিস্ক কিয় হয়, কি ইয়াৰ প্ৰতিকাৰ, শুদ্ধকৈ বহাৰো থাকে নেকি নিয়ম, সবিশেষ জনাব বিশেষজ্ঞ চিকিৎসক ডক্টৰ চেতন কোবৰাই। শ্লিপ ডিস্কৰ মষ্ট কমন কাৰণ আছে আমি যেতিয়া হালি পেলাই এনেকৈ কাম কৰোঁ। চ' সেইটো আমাক বন্ধ কৰিব লাগিব। শ্লিপ ডিস্ক আমি যদি ইনফেক্ট নিবিচাৰোঁ যে ডক্টৰে আমাক কয় যে আপোনাৰ শ্লিপ ডিস্ক হৈছে, চাওক নিজে নিজেতো হ'বই, কিবা কিবি চুলিটো নিজে নিজে পকিবই। কিন্তু আমি যদি নিজে কিবা বেয়া কৰিব যাওঁ, চেম্পু বেয়া লগাওঁ বা সেইটো কাৰণে যদি চুলি পকে, সেইটো বেলেগ কথা। চ' ঠিক তেনেকৈ আপুনি যদি হালি পেলাই কাম কৰে, আপুনি যদি গুগলত চাৰ্চ কৰে হাউ টু লিফ্ট ছামথিং ফ্ৰম দ্য ফ্ল'ৰ, নিয়মৰ মতে আঁঠু ভাঁজ কৰি বহি বস্তুটো লৈ থিয় হ'ব লাগে। আমাৰ পেটৰ মাচুল ওজন দাঙিবৰ কাৰণে আছে, আমাৰ কঁকালৰ মাচুল অকল পশ্চাৰ মেইনটেইন কৰিবৰ কাৰণে আছে। এতিয়া আপুনি চাওক মই কেনেকৈ বহি আছোঁ। চ' দিছ ইজ দ্য ৰাইট ৱে টু চিট। মোৰ কঁকালটো টাচ হৈ আছে চেয়াৰত। আমাক আজিকালি কম্পিউটাৰ বহুত বেছি ইউজ কৰিব লাগে। আমি দিনে ৰাতি কম্পিউটাৰত থাকোঁ, নহ'লে মোবাইলত থাকোঁ বা কিবা কিন্তু ইনফেক্ট বেচিকেলি আমি বহিয়ে থাকোঁ। বহা চিষ্টেমটো বহুত ইম্পৰ্টেণ্ট হয়। নিয়মৰ মতে 15-20 মিনিটকৈ বেছি আপোনাক এটা পজিশ্যনত বহিব নালাগে। এভৰি 15-20 মিনিটছ গেট আপ, ৱাক আ লিটল, ষ্ট্ৰেচ ইয়ৰ মাছলছ, ৰিলেক্স এণ্ড দেন চিট এগেইন। চ' যোন মানুহবিলাক বেংকত কাম কৰে বা একাউণ্টছৰ কাম কৰে বা ইনফেক্ট অফিচত বহুত বেছি কাম কৰে, এভৰি 15-20 মিনিটছ 15-20 মিনিট মূৰে মূৰে অকণমান থিয় হওক, অকণমান খোজকাঢ়ক, অকল মাচুল ষ্ট্ৰেচ কৰক, তাৰপিছত আকৌ বহক। বহুত বেছি থিয় হোৱাও বেয়া, যেনেকৈ টিচাৰ্ছবিলাকো বহুত বেছি থিয় হ'ব লাগে বা ইনফেক্ট আপোনাৰ হাউচৱাইফছবিলাকো ঘৰত ইনফেক্ট কিটচেনত কাম কৰি আছে, দিনে ৰাতি থিয় হৈ থাকে। বহুত বেছি থিয় হোৱাও বেয়া। যদি বেছি দেৰি থিয় হ'ব লাগে, এটা পীড়া জাতীয় কিবা এটা বস্তু ৰাখক, এখন ভৰি পীড়াৰ ওপৰত থৈ দিয়ক। আঁঠু ভাঁজ হোৱাৰ লগে লগে কঁকালৰ পৰা প্ৰেছাৰটো আঁঠুফালে শ্বিফ্ট হ'ব, কঁকালে ৰিলিফ পাব আৰু আপোনাৰ কঁকালৰ বিষ কমিব। চ' বহুত বেছি যদি থিয় হ'ব লাগে, এটা পীড়া নিচিনা কিবা এটা বস্তু ৰাখক, আঁঠু অলপ ভাঁজ কৰি ৰাখক। তথাপি বহুত বেছি থিয় হোৱাও বেয়া, সেইকাৰণে মাজে মাজে ব্ৰেক লওক, অকণমান অলপ দেৰি বহি যাওক আৰু যেতিয়া বহে কঁকালক ছাপৰ্ট দি বহিব। নন ষ্টপ এটা পজিশ্যনত নবহিব, নন ষ্টপ এটা পজিশ্যনত থিয় নহ'ব। কঁকালৰ ব্যায়াম ইজ দ্য ফাৰ্ষ্ট ট্ৰিটমেণ্ট। 95% অফ দ্য পেচেণ্টছ কঁকালৰ বিষৰ অকল ব্যায়ামত ভাল হৈ যায়। ভাৰত আৰু ৱেষ্ট ইণ্ডিজৰ মাজত চলি থকা দুখনীয়া টেষ্ট শৃংখলাৰ আজি অন্তিমখন টেষ্ট মেচ। দিল্লীৰ অৰুণ জেটলী ষ্টেডিয়ামত অনুষ্ঠিত মেচখনত টছত জয়লাভ কৰি ভাৰতে প্ৰথমে বেটিং কৰাৰ সিদ্ধান্ত লয়। বাতৰি যুগুত কৰাৰ পৰলৈকে ভাৰতে এটা উইকেট হেৰুৱাই 220 ৰান সংগ্ৰহ কৰে। ভাৰতৰ হৈ যশস্বী জয়ছোৱালে টেষ্ট কেৰিয়াৰৰ 7টো শতক অৰ্জন কৰে। উল্লেখযোগ্য যে মেচখনত ভাৰতে অন্তিম একাদশত কোনো সাল সলনি কৰা নাই। শৃংখলাত 1-0 অগ্ৰগতি লাভ কৰি আছে ভাৰতে। গুৱাহাটীৰ বৰ্ষাপাৰা ষ্টেডিয়ামত আজি অনুষ্ঠিত হ'ব ICC মহিলা এদিনীয়া বিশ্বকাপৰ এখন গুৰুত্বপূৰ্ণ মেচ। দিনৰ 3 বজাত নিউজিলেণ্ডৰ বিৰুদ্ধে অৱতীৰ্ণ হ'ব বাংলাদেশ। উল্লেখযোগ্য যে কালি ভাৰতৰ বিৰুদ্ধে দক্ষিণ আফ্ৰিকাই 3 উইকেটত জয়লাভ কৰে।
শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিসমূহ আকৌ এবাৰ নতুন দিল্লীত আফগানিস্তানৰ বৈদেশিক মন্ত্ৰীৰ সৈতে ভাৰতৰ বৈদেশিক পৰিক্ৰমা মন্ত্ৰী ডক্টৰ এছ জয়শংকৰৰ দ্বিপাক্ষিক বৈঠক সন্ত্ৰাসবাদৰ বিৰুদ্ধে ঐক্যবদ্ধভাৱে যুঁজ দিয়াত গুৰুত্ব ডিব্ৰুগড়ত মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযান আঁচনিৰ চেক বিতৰণ মুখ্যমন্ত্ৰী জিলাখনৰ প্ৰায় 14,000 মহিলাৰ আঁচনিৰ ধন লাভ এডিআৰইৰ ফলাফল ঘোষণা তৃতীয় বৰ্গৰ 7,650টা পদৰ বাবে চূড়ান্ত তালিকা প্ৰকাশ এই ফলাফলে চৰকাৰী নিযুক্তি ব্যৱস্থাৰ স্বচ্ছতা মেধা আৰু যোগ্যতাৰ নতুন মাপকাঠি নিৰ্মাণ কৰা বুলি মুখ্যমন্ত্ৰীৰ মন্তব্য জুবিন গাৰ্গৰ দুগৰাকী দেহৰক্ষী নন্দেশ্বৰ বৰা আৰু পৰেশ বৈশ্যক গ্ৰেপ্তাৰ 5 দিনৰ চিআইডিৰ জিম্মালৈ প্ৰেৰণ আদালতৰ আৰু ভাৰত ৱেষ্ট ইণ্ডিজৰ দুখনীয়া টেষ্ট শৃংখলাৰ আজি অন্তিমখন টেষ্ট মেচ টছত জিকি ভাৰতৰ প্ৰথমে বেটিঙৰ সিদ্ধান্ত শৃংখলাত 1-0 অগ্ৰগতি ভাৰতৰ এতিয়াৰ বাতৰি মানে চাই থাকিব DD অসম ধন্যবাদ